বাজি উঠিল চৌবিশৰ নিৰ্বাচনী ৰণকিঙা। প্ৰকাশ পাইছে ইটোৰ পাছত সিটোকৈ নিৰ্বাচনী সমীক্ষা। নিৰ্বাচনী প্ৰচাৰত সকলোতকৈ আগত এইবাৰ গুটি মেডিয়া। কৌতুকলী জনতা, কোনে মাৰিব শেষ হাঁহি? এইবাৰ এন ডি এ নে ইণ্ডিয়া? গুডি মেডিয়াই লৈছে আগভাগ। বিভ্রান্তিকর তথ্যরে আরম্ভ নির্বাচনী প্রচার। নমস্কার, আরম্ভ করবলৈ লৈছো প্রাগ নিউজ ডিজিটেলর বিশেষ অনুষ্ঠান প্রাগ ফোকাস। চৌবিশৰ লোকসভা নির্বাচনলৈ মাজত ছমাহ বাকি থাকতেই বাজি উঠিল নির্বাচনী রণসিঙা। যার পরিপ্রেক্ষিতত সকলো রাজনৈতিক দল ব্যস্ত এতিয়া নির্বাচনী প্রস্তুতিত। একে সময়তে অহা বছৰত এন ডি এ আৰু ইণ্ডিয়া মিত্ৰজোঁটৰ মাজত হ'ব পৰা বৃহৎ প্ৰতিদ্বন্দ্বিতাৰ সন্দৰ্ভতো জনসাধাৰণ কৌতুহলী। এন ডি এক প্ৰতিহত কৰিবলৈ বিৰোধী দলসমূহ একত্ৰিত হৈছে, ৰাজনৈতিকভাৱে নিজকে শক্তিশালী কৰাৰ কুচকোৱাজ অব্যাহত ৰাখিছে। এন ডি এৰ বিৰুদ্ধে বিৰোধী দলসমূহে ইণ্ডিয়া মিত্ৰজোঁট গঠন কৰি সলনি কৰিছে ৰাজনৈতিক প্ৰেক্ষাপট। এনে পৰিস্থিতিত এইবাৰ সকলোৰে দৃষ্টি লোকসভা নিৰ্বাচনৰ ওপৰত। ইফালে সকলোৰে দৃষ্টি দেশৰ সৰ্ববৃহৎ ৰাজ্য উত্তৰ প্ৰদেশৰ ওপৰতো, কাৰণ সৰ্বাধিক লোকসভা আসন এইখন ৰাজ্যৰ পৰাই আহে। ইয়াৰ সমান্তৰালকৈ ৰাজ্যৰ চকু এবাৰ ৰাজধানী দিল্লীৰ আসনসমূহতো। ইণ্ডিয়া টিভিৰ সমীক্ষা অনুসৰি মুঠ লোকসভা আসনত বিজেপি নেতৃত্বাধীন এন ডি এ এলায়েন্সে 318খন আৰু ইণ্ডিয়া এলায়েন্সে 175খন আসন লাভ কৰাৰ সম্ভাৱনা আছে। অকল বিজেপিয়ে 290খন আসন লাভ কৰা দেখা গৈছে আৰু কংগ্ৰেছে নিজাববীয়াকৈ 66খন আসন পাব বুলি সম্ভাৱনা প্ৰকাশ কৰিছে। আনহাতে এই সপ্তাহত প্ৰকাশ পোৱা ইণ্ডিয়া টুডে চি ভোটাৰৰ সমীক্ষাত এন ডি এৰ বাবে 306খন আৰু বিৰোধী ইণ্ডিয়া এলায়েন্সৰ বাবে 193খন আসনৰ ভৱিষ্যৎবাণী কৰিছে। ইয়াতো বিজেপি সংখ্যাগরিষ্ঠতা পোৱা দেখা গৈছে। সমীক্ষাত বিজেপিয়ে 287খন, কংগ্ৰেছে 74খন আসন আৰু অন্যান্যসকলে 182খন আসন লাভ কৰাৰ সম্ভাৱনাৰ কথা কোৱা হৈছে। ইফালে বিগত দুবাৰকৈ দিল্লীৰ লোকসভা 7খন আসনতে একপক্ষভাৱে বিজেপিয়ে দখল কৰিছে। অৱশ্যে এইবাৰ সমীক্ষাত কেজৰিৱালে লাভৱান হোৱা দেখা গৈছে। ইণ্ডিয়া টিভিৰ সমীক্ষাত বিজেপিয়ে দিল্লীত 2খন আসন হেৰুৱাব বুলি প্ৰকাশ কৰিছে। বিজেপিয়ে লোকসভাৰ 7খন আসনৰ ভিতৰত 5খন আসন লাভ কৰাৰ ভৱিষ্যৎবাণী কৰা হৈছে। আনহাতে ইণ্ডিয়া মিত্ৰজোঁটিত 2খন আসন লাভ কৰিব পাৰে, য'ত অনুমান কৰা হৈছে যে এই 2খন আসন অৰবিন্দ কেজৰিৱালৰ হাতলৈ যাব পাৰে। দিল্লী আৰু উত্তৰ প্ৰদেশৰ দৰে এতিয়া প্ৰতিখন ৰাজ্যৰে লোকসভা আসনসমূহ কাৰ্গাৰ দখলত থাকিব সেই সন্দৰ্ভত প্ৰকাশ পাইছে বিভিন্ন নিৰ্বাচনী সমীক্ষা। কিন্তু এই সমীক্ষা আৰু প্ৰচাৰৰ সন্দৰ্ভত শেহতীয়াকৈ অভিযোগ উত্থাপন হৈছে যে নিৰ্বাচনী প্ৰচাৰত এতিয়া সকলোতকৈ আগত কেৱল গডি মেডিয়া, আৰু এই সমীক্ষাসমূহ জনতাক বিভ্ৰান্তি কৰাৰ এক সম্বলহে মাথো, অৰ্থাৎ মানুহক বিভ্ৰান্ত কৰাৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে। কোনো সমীক্ষাই নিৰ্বাচনত যদি এন ডি এ 50% পাব বুলি ভৱিষ্যৎবাণী কৰিছে, কোনোৱে আকৌ ইণ্ডিয়া মিত্ৰজোঁটে 50% আসন পাব বুলি তথ্য প্ৰকাশ কৰিছে। বহুতে আকৌ এই সমীক্ষাৰ প্ৰক্ৰিয়াটো পেইড ছাৰ্ভে বুলিও অভিযোগ উত্থাপন কৰিছে। ইফালে চৌবিশত বিজেপিক প্ৰতিহত কৰিম বুলি সংকল্পবদ্ধ এইবাৰ ৰাহুল গান্ধী। ৰাহুল গান্ধীৰ এই আত্মবিশ্বাসো এতিয়া বিজেপিৰ সন্মুখত প্ৰত্যাহ্বানৰূপে থিয় দিছে। পিছে পিছপৰি ৰোৱা নাই মোদীও। মোদীয়েও তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হ'বলৈ সাজু বুলি মন্তব্য কৰিছে। আনহাতে যিসমূহ অভিযোগ উত্থাপন হৈছে, যদি এই অভিযোগসমূহ সত্য হয় আৰু যদি পেইড ছাৰ্ভে অথবা কম সংখ্যক লোকৰ মতামতেৰে জনমত বুলি বিভ্ৰান্তিকৰ প্ৰচাৰ চলোৱাত ব্যস্ত হৈ পৰিছে, তেন্তে এই তথ্য কিমান যুক্তিসংগত তাক লৈ এতিয়া চৰ্চা চলিছে। গতিকে এনেদৰে বিভিন্ন চৰ্চা তথা বিভিন্ন প্ৰতিজ্ঞা অব্যাহত আছে। বিভিন্ন সমীক্ষাত বিভিন্ন ধৰণৰ তথ্য প্ৰকাশ পাইছে। গতিকে সমাগত লোকসভা নিৰ্বাচনত এই তথ্যসমূহ কিমান সত্য হয় বা কোনে কেইখন আসন লাভ কৰিবলৈ সক্ষম হয় আৰু শেষত নিৰ্বাচনীৰ শেষ হাঁহি কোনে মাৰিবলৈ সক্ষম হয়, সেয়া সময়ত হ'ব লক্ষণীয়। আৰু আছে খবৰ, পৰৱৰ্তী বাতৰিৰ বাবে চাই থাকক প্ৰাগ নিউজ ডিজিটেল।